তেওঁলোকৰ 9টা কিস্তি পৰ্যন্ত মানে 18000 টকা পৰ্যন্ত তেওঁলোকৰ একাউণ্টত একেলগে হুমাইছে। ডিজিটেল সাম 2.0 চেনেলৰ এটা নতুন ভিডিঅ লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। আপোনালোক যিসকল লোকে পিএম কিষাণ সম্মান নিধি আঁচনিখনৰ তৰফৰ পৰা কিস্তিসমূহ লাভ কৰি আহিছে তেওঁলোকে এটা নিশ্চয় ৱেইট কৰি আছে 14 নম্বৰ কিস্তিটোৰ কাৰণে। আপোনালোকৰ মাজৰে বহুতে মোক কমেণ্ট কৰি থাকে যে 14 নম্বৰ কিস্তিৰ পইচাটো কেতিয়া দিয়া হ'ব, কিবা নতুন আপডেট আহিছে নি, ইয়াৰ ওপৰত এটা ভিডিঅ' বনাওক। গতিকে পিএম কিষাণ সম্মান নিধি আঁচনিখনক লৈ চৰকাৰে এটা নতুন আপডেট জাৰি কৰিছে। 14 নম্বৰ কিস্তি যিটো পইচা আছে সেই পইচাটো যিসকল লোকে পাব তেওঁলোকৰ কাৰণে এটা আপডেট আহিছে। গতিকে আজি এইটো ভিডিঅ'ত আমি সেই আপডেটটোৰ বিষয়ে আলোচনা কৰিম, লগতে সেই আপডেটটোত যিসমূহ বস্তু দিয়া আছে সেইসমূহ আপুনি নিজে কেনেকৈ চেক কৰিব পাৰিব সকলোখিনি কথা আমি এইটো ভিডিঅ'তে এ টু জেড আলোচনা কৰিম। লগতে ভিডিঅ'টো শেষত আপোনালোকক মই এটা ভাল খবৰো দিম, তাৰ কাৰণে ভিডিঅ'টো আপুনি সম্পূৰ্ণৰূপে প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। আৰু ভিডিঅ'টো যদি এতিয়ালৈকে আপুনি লাইক এটা কৰা নাই নিশ্চয় ভিডিঅ'টোত লাইক এটা কৰি দিয়ক, আৰু চেনেলটোলৈ যদি প্ৰথম আহিছিলে আৰু ভিডিঅ'টো চাই যদি আপোনাৰ ভাল লাগে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একদম নাপাহৰিব। 14 নম্বৰ কিস্তিটোক লৈ চৰকাৰে 5টা আপডেট মুকলি কৰিছে আৰু আপোনালোকে স্ক্ৰীণত চাব পাৰে এফালে যে মই আপডেটকেইটা আপোনালোকক কৈ গৈ যাম। প্ৰথমটো আপডেট হৈছে কি, আপোনাৰ বেংক একাউণ্ট আধাৰৰ সৈতে সংযোগ কৰক। আপুনি যদি 14 নম্বৰ যিটো কিস্তি পইচা আছে সেই পইচাটো পাব বিচাৰে তেতিয়াহ'লে আপোনালোকৰ যিটো বেংক একাউণ্ট আছে সেইটো আধাৰ কাৰ্ডৰ লগত লিংক হৈ থকাটো জৰুৰী। যদি আধাৰ কাৰ্ডৰ লগত আপোনাৰ একাউণ্টটো লিংক নাই তেতিয়াহ'লে আপুনি 14 নম্বৰ কিস্তিৰ যিটো পইচা আছে সেই পইচাটো কোনো কাৰণত নাপায়। মই আগতো ভিডিঅ'ত আপোনালোকক কৈ থৈছোঁ যে আপুনি যিকোনো ধৰণৰ চৰকাৰী কিস্তিৰ পইচা পাবৰ কাৰণে আপোনাৰ বেংক একাউণ্টটো আধাৰ কাৰ্ডৰ লগত লিংক হৈ থকাটো জৰুৰী। গতিকে আপোনাৰ একাউণ্টটো আধাৰ কাৰ্ডৰ লগত লিংক হৈ আছে নে নাই কেনেকৈ চেক কৰিব মই ভিডিঅ'টো আগলৈ আপোনালোকক ক'ম। তাৰ পিছৰ যিটো আপডেট হৈছে, বেংক একাউণ্টৰ স্থিতিৰ সৈতে আপোনাৰ আধাৰ সংযুক্তকৰণ হৈছে নে নাই পৰীক্ষা কৰক। মই আপোনাক এইমাত্ৰ যিটো ক'লোঁ যে আপোনাক মই দেখুৱাম কেনেকৈ আপুনি চেক কৰিব যে আপোনাৰ আধাৰ কাৰ্ডটো বেংক একাউণ্টৰ লগত লিংক হ'ল নে নাই হোৱা সেইটোৰ বিষয়ে কৈছে। গতিকে মই আপোনালোকক ভিডিঅ'টো আগলৈকে সেইটো বিষয়ে ক'ম। আপোনাৰ আধাৰ সংযুক্ত বেংক একাউণ্টত DBTৰ সুবিধা সক্ৰিয় কৰক। চাওক, আপোনাৰ যিটো আধাৰ কাৰ্ড আছে সেই আধাৰ কাৰ্ডটো আপোনাৰ বেংক একাউণ্টৰ লগত লিংক কৰাৰ পাছত এটা আপোনাৰ যিটো DBT আছে সেই DBTটো আপুনি ইনেবল কৰিব লাগিব। তাৰ কাৰণে আপুনি আপোনাৰ যিটো বেংক একাউণ্ট আছে বেংক একাউণ্টটো আপোনাৰ য'ত আছে ধৰি লওক SBIত আছে বা PNBত আছে বা যিটো বেংকত আছে তেওঁলোকৰ লগত আপুনি যোগাযোগ কৰিব। তেওঁলোকক ক'ব যে আমাৰ যিটো DBT আছে সেইটো ইনেবল হৈ আছে নে নাই আপুনি চেক কৰি দিয়ক। তেওঁলোকে আপোনাক চেক কৰি দিব যে আপোনাৰ DBTটো ইনেবল হৈ আছে নে নাই হোৱা। তাৰপিছৰটো আপডেট হৈছে আপোনাৰ EKYC সম্পূৰ্ণ কৰক। আপুনি যদি PM কিষাণ সন্মান নিধি আঁচনিখনৰ আগৰ কিস্তিৰ পইচাও নাই পোৱা লাগিলে 13 নম্বৰ হওক 12 নম্বৰ হওক আপুনি যদি EKYC কৰা নাই সেইটো হৈছে আপোনাৰ মেইন কাৰণ আপুনি কিস্তিসমূহ নোপোৱা। আপোনালোকে কেনেকৈ কৰিব লাগিব মই ইয়াৰ আগৰ বহুতকেইটা ভিডিঅ'ত কৈ থৈছোঁ। যদি আপুনি নিজে কৰিব নাজানে তেতিয়াহ'লে ওচৰৰ CSC চেণ্টাৰলৈ যাওক, EKYCটো কৰাই লওকগৈ, তেতিয়াহে আপুনি পইচাটো পাব। আৰু যদি আগৰ পইচা ফচি আছে তেতিয়াও আপোনালোকৰ সেই পইচাসমূহ আপোনালোকে একেলগতে আপোনাৰ একাউণ্টত পাই যাব। পিএম কিষাণৰ পৰ্টেলত নো ইয়ৰ ষ্টেটাছলৈ গৈ আপোনাৰ আধাৰ সংযুক্তকৰণৰ স্থিতি পৰীক্ষা কৰক। গতিকে আপোনাৰ যিটো ষ্টেটাছ আছে ষ্টেটাছ চেক কৰিবলৈ কৈছে যে সকলোবিলাক বস্তু আপোনাৰ ঠিক হৈ আছে নে নাই। এতিয়া আপোনাক মই দেখুৱাম যে আপুনি কেনেকৈ সেইসমূহ বস্তু চেক কৰিব লাগিব। আপোনাৰ আধাৰ কাৰ্ডটোৰ লগত আপোনাৰ বেংক একাউণ্টটো লিংক হৈ আছে নে নাই আপুনি কেনেকৈ চেক কৰিব, সেইবিলাক বস্তু নিজে কেনেকৈ আপোনাৰ মোবাইল বা লেপটপ ডেস্কটপত চেক কৰিব পাৰিব। গতিকে ভিডিঅ'টো আপুনি সম্পূৰ্ণৰূপে চাই থাকক। ইয়াৰ কাৰণে আপুনি প্ৰথমে যাব লাগিব পিএম কিষাণৰ অফিচিয়েল ৱেবছাইটটো PMKishan.gov.in। যোৱাৰ পাছত আপুনি তললৈ স্ক্ৰল কৰিব, ইয়াত আপুনি এটা অপশ্যন পাব নো ইয়ৰ ষ্টেটাছ বুলি। নো ইয়ৰ ষ্টেটাছ অপশ্যনটোত আপুনি যেতিয়া ক্লিক কৰি দিব, ক্লিক কৰি দিয়াৰ লগে লগে ইয়াত আপোনাক যিটো ৰেজিষ্ট্ৰেশ্যন নম্বৰ আছে ৰেজিষ্ট্ৰেশ্যন নম্বৰটো দিবলৈ ক'ব। গতিকে আপোনাৰ যদি ৰেজিষ্ট্ৰেশ্যন নম্বৰ নাই তেতিয়াহ'লে নো ইয়ৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ অপশ্যনটোত আপুনি ক্লিক কৰিব। আপোনাৰ যিটো মোবাইল নম্বৰ পিএম কিষাণৰ লগত দি থোৱা আছে সেই মোবাইল নম্বৰটো দি আপুনি কেপচা কোডটো ফিল কৰি গেট মোবাইল অ'টিপি অপশ্যনত ক্লিক কৰিলে আপোনাৰ মোবাইললৈ এটা অ'টিপি যাব, তাৰপৰা আপুনি ষ্টেটাছটো চেক কৰিব পাৰিব। এতিয়া যিহেতু মোৰ ওচৰত ৰেজিষ্ট্ৰেশ্যন নম্বৰটো আছে সেইকাৰণে মই বেক কৰিম, তাৰপৰা নো ইয়ৰ ষ্টেটাছত যাম, তাৰপৰা যিটো ৰেজিষ্ট্ৰেশ্যন নম্বৰ আছে সেইটো ইয়াত ফিল কৰি দিম। ফিল কৰি দিয়াৰ পিছত যিটো কেপচা কোড আছে এই কেপচা কোডটো ফিল কৰি লওঁ। আপোনালোকে এটা কথা মনত ৰাখিব, আপুনি যদি ইয়াত কেপচা কোডটো ফিল কৰিব, ফিল কৰাৰ সময়ত যাতে আপুনি কোনো ধৰণৰ ভুল নকৰে সেইটো কথা মনত ৰাখিব। তাৰপৰা গেট ডাটা অপশ্যনটো ক্লিক কৰি দিব, গেট ডাটা অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ এনেকৈ সম্পূৰ্ণ ডিটেইলছটো ওলাই যাব। ডিটেইলছত আপুনি চাব পাৰে ইয়াত আপোনাৰ প্ৰথমে যিটো ৰেজিষ্ট্ৰেশ্যন নম্বৰ এইকেইটা বস্তু ওলাব, আপোনাৰ ফাদাৰ্ছ নেম, আপোনাৰ ফাৰ্মাৰগৰাকীৰ নাম ওলাব, এড্ৰেছ ওলাব, মোবাইল নম্বৰ, ডে কিমান চনৰ ৰেজিষ্ট্ৰেশ্যন কৰিছিলে সকলোবিলাক বস্তু ওলাব। তাৰপৰা আপুনি তললৈ অলপ স্ক্ৰল কৰিব, স্ক্ৰল কৰাৰ লগে লগে আপুনি দেখিব এলিজিবিলিটি ষ্টেটাছ, সেইটো আপুনি এনেকৈ ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপুনি চাব পাৰে ইয়াত আপুনি প্ৰথমটো হ'ব লেণ্ড শ্বেডিং। যদি আপোনাৰ লেণ্ড শ্বেডিংটো ন' হৈ থাকে তেতিয়াও আপুনি কিস্তি পইচা নাপায়। এতিয়া মই যিজন ব্যক্তি চাই আছোঁ তেওঁ লেণ্ড শ্বেডিংটো ইয়েছ হৈ আছে। EKYC ষ্টেটাছটো আপুনি চাব পাৰে এজন ব্যক্তি ইয়েছ হৈ আছে। আপোনাৰ যদি ইয়াত EKYC কৰা নাই বা কৰিছিলে আপোনাৰ কমপ্লিট নহ'লে তেওঁৰ ক্ষেত্ৰত এইটো ইয়াত ন' দেখাই থাকিব। আধাৰ বেংক একাউণ্ট শ্বেডিং ষ্টেটাছ ইয়েছ, যিহেতু মই যিজন ব্যক্তি চাই আছোঁ তেওঁ আধাৰ কাৰ্ডৰ লগত বেংক একাউণ্টটো লিংক হৈ আছে। ধৰক আপুনি বেংক একাউণ্টটো আধাৰ কাৰ্ডৰ লগত লিংক কৰিছিলে কিন্তু এতিয়ালৈকে আপোনাৰ লিংক হোৱা নাই বা আপুনি ষ্টেটাছটো চাব বিচাৰিছে তেতিয়াহ'লে আপুনি এই ক্লিক হিয়াৰ অপশ্যনটোত ক্লিক কৰিব।
আপোনাৰ যেটো আধাৰ কাৰ্ডৰ অফিচিয়েল ওয়েবসাইট তালে লৈ যাব সিম্পলি আপুনি ইয়াত কি কৰিব আপোনাৰ যেটো আধাৰ কাৰ্ডৰ নম্বৰ আছে হেতু দিব তাৰপৰা যেটো আপোনাৰ ক্যাপচা কোড আছে ক্যাপচা কোডটো ফিল কৰি সেন্ড ওটিপি অপচনত ক্লিক কৰি দিব আপোনাৰ মোবাইল নম্বৰলৈ এটা ওটিপি যাব তাৰ কাৰণে আপোনাৰ আধাৰ কাৰ্ডটোৰ লগত মোবাইল নম্বৰ লিংক হৈ থকাটো জৰুৰী ওটিপিটো ফিল কৰি আপুনি চাব পাৰিব যে আপোনাৰ কোনটো বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ড লিংক হৈ আছে বা ষ্টেটাছটো আপোনাৰ কিমান হৈছে মানে প্ৰগ্ৰেছ কিমান হৈছে আপুনি সেইখিনি বস্তু ইয়াত চেক কৰিব পাৰিব তাৰপৰা আপুনি যদি এফ এল এছ আই তেতিয়াহ'লে আপোনাৰ যিটো লাষ্ট ই কে ৱাই চি কমপ্লিশ্যন ডেট আপোনাৰ আপুনি ই কে ৱাই চি কেতিয়া কৰিছিলে সেইকেইটা বস্তু ইয়াত আপোনাৰ ওলাই থাকিব আপুনি গতিকে এই যিকেইটা বস্তু আছে এই আটাইকেইটা বস্তু আপোনাৰ ইয়াত গ্ৰীণ টিক হৈ থাকিব লাগিব ক'ৰবাত যদি আপোনাৰ গ্ৰীণ টিক নাথাকে আপোনাৰ যদি ৰেড টিক থাকে তেতিয়া আপুনি গম পাব যে আপোনাৰ এই কাৰণটোৰ ফলতে আপুনি পইচাটো পোৱা নাই আৰু লগতে এটা কথা লিখি থৈছে ইফ ইউ হেভ লিংক ইয়'ৰ আধাৰ টু ইয়'ৰ বেংক একাউণ্ট ৰিচেণ্টলি প্লিজ ৱেইট ফৰ 15 ডেজ আপুনি যদি ৰিচেণ্টলি আপোনাৰ আধাৰ কাৰ্ডটো বেংক একাউণ্টৰ লগত লিংক কৰিছে তেতিয়াহ'লে এটলিষ্ট আপুনি 15 দিন ৱেইট কৰিব লাগিব লিংক হ'বৰ কাৰণে ঠিক এতিয়া ধৰি লওক আপোনাৰ সকলোবিলাক বস্তু ঠিক হৈ আছে তেওঁ আপুনি 12 নম্বৰ কিস্তি পইচা নাপালে 13 নম্বৰ কিস্তি পইচা নাপালে তেনেকুৱা ক্ষেত্ৰত আপোনাৰ ওচৰৰ যিটো মানে আপোনাৰ ডিষ্ট্ৰিক্টৰ যিটো এগ্ৰিকালচাৰ অফিচ আছে তাত যাব তাত গৈ মেলি আপোনালোকে এই সকলোবিলাক ডিটেইলছ আপোনালোকে কি কৰিব প্ৰিণ্ট আউটটা লৈ যাব প্ৰিণ্ট আউটটো নি তেওঁলোকক দেখুৱাবগৈ যে সকলোবিলাক বস্তু ঠিক হৈ আছে বা আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো দি নিজে তেওঁলোকে চেক কৰি চালে গম পাব যে আপোনাৰ প্ৰব্লেমটো ক'ত হৈ আছে তেতিয়া আপোনালোকক তেওঁলোকে যিসমূহ ইনষ্ট্ৰাকশ্যন দিয়ে যে এইসমূহ ডকুমেণ্ট দিব লাগিব বা এইসমূহ কাম কৰিব লাগিব সেইসমূহ কৰিলে আপোনাৰ যিটো পইচা আছে পইচাটো সোমাব বহুতো ক্ষেত্ৰত কি কয় তেওঁলোকে কয় যে আপোনাৰ যিটো বেংক একাউণ্ট আছে সেইটো চেঞ্জ কৰক চেঞ্জ কৰি আপুনি আই পি বি একাউণ্ট এটা খুলি লওক যদি তেনেকৈ কয় তেতিয়াহ'লে আপুনি আই পি বি একাউণ্ট এটা খুলি ল'ব আৰু আই পি বি একাউণ্টটো খোলাৰ পিছত আপুনি পইচাসমূহ ধুনীয়াকৈ পাব কিন্তু এনেকুৱা নহয় যে একাউণ্টটো খুলিলেই হ'ব তেনেকুৱা নহয় আপোনালোকে তেওঁলোকক সম্পূৰ্ণ ইনষ্ট্ৰাকশ্যনখিনি সুধি আহিব যে একাউণ্টটো খুলি আমি কি কৰিব লাগিব কেনেকৈ আমি পইচাটো পাম সকলোবিলাক বস্তু তেওঁলোকে আপোনাক বুজাই দিব তাৰপাছত আপুনি সেইমতে প্ৰচেছখিনি কৰিলে আপোনাৰ একাউণ্টত পইচা সোমাব যদিহে আপুনি সকলোবিলাক বস্তু ঠিক হৈ থকাৰ পিছতো পইচা নাই পোৱা তেতিয়াহে আপোনালোকে সেইসমূহ ষ্টেপ গ্ৰহণ কৰিব যদি ইয়াত কিবা প্ৰব্লেম দেখুৱাই আছে ক'ৰবাত ন' হৈ আছে তেতিয়াহ'লে সেইসমূহ বস্তু ঠিক কৰি চাব যদি তাৰপিছতো বোলে আপুনি পইচা নাপালে তেতিয়া আপুনি আই পি বি একাউণ্ট এটা খুলিব পাৰে যদি তেওঁলোকে আপোনাক খুলিবলৈ কয় এতিয়া আপোনালোকে নিশ্চয় বুজি পালে যে সকলোবিলাক বস্তু আপুনি নিজে কেনেকৈ চেক কৰিব পাৰিব আৰু ভিডিঅ'টোৰ ষ্টাৰ্টিঙতে আপোনাক কৈছিলোঁ এটা ভাল খবৰ দিম বুলি ভাল খবৰটো হৈছে কি আপুনি যদি পি এম কিষাণ সন্মান নিধি আঁচনিখনৰ এজন হিতাধিকাৰী হয় কিন্তু 12 নম্বৰ 13 নম্বৰ 11 নম্বৰ কিস্তিসমূহ পোৱা নাছিলে তেনেকুৱা ক্ষেত্ৰত যদি আপুনি 14 নম্বৰ কিস্তিৰ পইচাটো চৰকাৰে দিয়াৰ আগতে আপোনাৰ য'ত য'ত খেলিমেলি হৈ আছে লেণ্ড শ্বেডিং আপুনি কৰা নাই আপোনাৰ ধৰি লওক ডকুমেণ্টছ আপুনি ছাবমিট কৰা নাই বা আপুনি ই কে ৱাই চি কৰা নাই বেংকৰ লগত আধাৰ লিংক কৰা নাই এইসমূহ কাম যদি আপুনি কৰা নাছিলে বা তাৰ ভিতৰত যদি কোনোবা এটা কাম কৰা নাছিলে আৰু 14 নম্বৰ কিস্তিৰ পইচাটো পোৱাৰ আগতে যদি সকলোবিলাক বস্তু ঠিক কৰি লয় তেতিয়াহ'লে আপোনালোকৰ একাউণ্টত একেলগতে সকলোবিলাক কিস্তি পইচা সোমাই যাব আৰু একেলগতে গোটেইকেইটা কিস্তি নোসোমাব সোমালেও আপোনালোকৰ দুটা কিস্তি পইচা একেলগে সোমোৱাটো 100% চিয়'ৰ কাৰণ মই আপোনালোকৰ আগতো বহুতকেইটা ভিডিঅ'ত কৈছোঁ যে যিসকল লোকে পি এম কিষাণ সন্মান নিধি আঁচনিখনৰ পইচা কিবা কাৰণত পোৱা নাছিলে তেওঁলোকৰ 9টা কিস্তি পৰ্যন্ত মানে 18,000 টকা পৰ্যন্ত তেওঁলোকৰ একাউণ্টত একেলগে সোমাইছে গতিকে আপোনালোকে এইসমূহ কাম কৰি লওক তেতিয়া আপোনাৰ যিটো পইচা আছে আপুনিও একেলগতে 18,000 যদি আপোনাৰ ফচি আছে তেতিয়াহ'লে আপুনিও একেলগতে আপোনাৰ সেই সকলোবিলাক পইচা পাই যাব গতিকে এইকেইটা আছিলে যে আপোনালোকে দিবলগীয়া ইনফৰ্মেশ্যন আশা কৰিছোঁ ভিডিঅ'টো চাই আপুনি ভাল পালে বাকী পেন আৰু আধাৰ কাৰ্ড যদি এতিয়ালৈকে লিংক কৰা নাই তেতিয়াহ'লে এইটো ভিডিঅ' চাওক আৰু পেন আধাৰ কাৰ্ড যদি লিংক কৰিলে কিন্তু আপোনাৰ লিংক হ'ল নে নাই হোৱা আপুনি জানিব বিচাৰিছে তেতিয়াহ'লে এইটো ভিডিঅ' চেক কৰক লগ পাম এটা অন্য ভিডিঅ'ত আজিলৈ ধন্যবাদ।